মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এইবাৰ খেলিমেলিকৈ লিখা কিছুমান শব্দ অসমীয়া শব্দ আমি লিখিবলৈ চেষ্টা কৰিম ইয়াত তোমালোকে ব'ৰ্ডত দেখিছা নিশ্চয় যে তলত দিয়া শব্দবোৰ খেলি মেলি হৈ আছে শুদ্ধকৈ সজাই লিখা আমি এই শব্দকেইটা লিখিবৰ বাবে শুদ্ধকৈ লিখিবৰ বাবে আমি মনালিচা পেগুক আমি ব'ৰ্ডলৈ আহিবলৈ জনাইছোঁ তেওঁ শব্দকেইটা শুদ্ধকৈ লিখি দিব এয়া মনালিচা পেগু বাকী ছাত্ৰ ছাত্ৰীসকলে তোমালোকে ব'ৰ্ডলৈ চাই থাকিবা কি বুলি লিখিছে তোমালোকে চাই থাকিবা মানুহ শুদ্ধ হনুমান উৎসৱ লোকৰ শুদ্ধ হৈছে তুমি যোৱা গতিকে এইদৰে যদি আমি শব্দবোৰ এনেকৈ সুন্দৰকৈ লিখিবলৈ শিকোঁ খেলিমেলি হৈ থকা শব্দবোৰ যদি সুন্দৰকৈ লিখিবলৈ শিকোঁ তোমালোকে ধুনীয়াকৈ পাৰিবা আৰু পঢ়িব পাৰিবা আৰু যিকোনো শব্দ লিখোঁতে তোমালোকে কি কৰিব লাগে মুখেৰে গাই যাব লাগে হে বান কৰি গাই যাব লাগে যেনেকৈ এওঁ লিখিছে যে মানুহ মত আকাৰে মা দন্তীয়া নচোকা নো স মানুহ যেনেকৈ হনুমান হ দন্ত্যা ন সচুকা নো মদাকে মা ন হনুমান উৎসৱ হচ ও হচন্ত দন্ত স উৎসৱ লত একে আকাৰে লো ক ৰ লোকৰ এইদৰে গাই গাই যদি তোমালোকে লিখি লিখি যোৱা তেতিয়া কেৱল আমি চুত্ৰলিপি যেতিয়া লিখিবলগীয়া হ'ব সুন্দৰকৈ তোমালোকে লিখিব পাৰিবা মই আশা কৰিছোঁ তোমালোকে ঘৰত এনেদৰে লিখি থাকিবা